অম্বুবাসী মেলালয় মাজত মাত্র তিনিটা দিন বাকি অম্বুবাসী মেলাত কেনেকুৱা ধৰণে আপোনালোকে নীতি নিয়ম মানি চলিব লাগিব কি কি নীতি নিয়ম মানিব সেই সন্দৰ্ভত আমি আজি কথা পাতিম আমাৰ হৈতে উপস্থিত আছে জ্যোতিষ ৰত্ন খৰগেশ্বৰ গোস্বামী আৰু তেওঁৰ হৈতে আমি পুনে পুনে যাবলৈ বিচাৰিছোঁ প্ৰথমে আপোনাক এনবি নিউজৰ তৰফৰ পৰা স্বাগতম জনাইছোঁ প্ৰথম কথা হৈছে কি অম্বুবাসী মেলাতনো কি বস্তু ৰবি গ্ৰহটো যেতিয়া মিথুন ৰাখিত আহে যেতিয়া আৰ্দ্ৰা নক্ষত্ৰ বুলি এটা নক্ষত্ৰ আছে আৰ্দ্ৰা নক্ষত্ৰত যেতিয়া ৰবিটো সোমায় তেতিয়া মানে প্ৰবৃত্তি হয় মানে অম্বুবাসী আৰম্ভ হয় আৰু যেতিয়া শেষ হৈ যায় এইটো নিবৃত্তি হৈ যায় ওলাই যায় তাৰমানে এতিয়া আমাৰ এই বছৰ আমাৰ আছে ইয়াতে দিক আৰু অধিক দুটা বস্তু আছে কিন্তু আমাৰ লোকাচাৰ মতে বা পৰম্পৰা হিচাপত যিটো মেইনটেইন কৰে সেইধৰণে টাইমটো ক'ব লাগিব কাৰণ আমি এতিয়া অধিক মতেই যাব লাগিব অধিক মতে যদি যোৱা যায় 22 তাৰিখে ৰাতিপুৱা আপোনাৰ 8:32ৰ পৰা আৰম্ভ হ'ব সময়টো মনত ৰাখিব 22 তাৰিখে ৰাতিপুৱা 8:32ৰ পৰা আৰম্ভ হ'ব অৰ্থাৎ প্ৰবৃত্তি হ'ব আৰু নিবৃত্তি মানে শেষ হোৱা বুজায় নিবৃত্তিটো হ'ব 25 তাৰিখে গধূলি 8:56ত অৰ্থাৎ আপোনাৰ 25 তাৰিখে 8:56 ৰাতি শেষ হ'ব যিহেতুকে ৰাতি শেষ হ'ব গতিকে 26 তাৰিখে কামাখ্যা ধাম খুলি দিব আৰু চোৱাটো ৰাতিপুৱা মেইনটেইন কৰিলেই হ'ল একচুৱেলি মানে এই যিটো আমাৰ আমতি কয় অম্বুবাসী কয় এই গোটেই বস্তুটোত 7 দিন আগত এটা হাত লাগে হাত বস্তুটো এনেকুৱা যে জেঠ মাহৰ শেষৰ 3দিন প্লাছ সংক্ৰান্তি প্লাছ আহাৰৰ প্ৰথম 3দিন টোটেল 7 হ'লে না টোটেল 7টোকে 7 বুলি কয় তাৰমানে জেঠ মাহৰ লাষ্টৰ 3দিন সংক্ৰান্তি এটা দিন হ'ল 4দিন হ'ল আৰু আহাৰৰ প্ৰথম 3দিন এই 3টা 7 এতিয়া 7 লাগি আছে সেইকাৰণে অম্বুবাসী হোৱাৰ আগতে বৰষুণ দিয়ে একচুৱেলি কি হয় এইখিনি সময়ত 21 জুনৰ দিনাখন সূৰ্যটো পৃথিৱীত একদম লম্বভাৱে পৰে যিটো কাৰণে খুব গৰম হয় যিটো কাৰণে জলীয় বাষ্প বেছিকৈ প্ৰডাকশ্যন হয় যিটো কাৰণে বৰষুণ হয় সেইটো চাইণ্টিফিকেলি কয় কিন্তু কথাটো হৈছেগৈ আমাৰ পৰম্পৰামতে লোকাচাৰ মতে তেতিয়া খুব বেছি এইখিনি সময়ত বৰষুণ দিয়ে বৰষুণ দিলে মাটিৰ তলৰ কিছুমান ৰাসায়নিক সাৰজাতীয় বেয়া বস্তু কিছুমান মাটিৰ ওপৰলৈকে উঠে সেইকাৰণে এইকেইটা দিন ৰন্ধা বস্তু ফল মূল বা মাটিৰে বগাই যোৱা ৰঙালাও জিকা ভেন্দি এইবিলাক খাব নাপায় বুলি কয় কিয় কাৰণে এই মাটিৰ তলৰ পৰা প্ৰাকৃতিকভাৱে যিখিনি বস্তু ওলায় কিছুমান কেমিকেল ওলায় সেই বস্তুবিলাক ৰাসায়নিক সাৰবিলাক আমাৰ পেটৰ কাৰণে ভাল নহয় দেহৰ কাৰণে ভাল নহয় সেইকাৰণে নিয়ম বনাই দিছে যে যিহেতুকে 21 জুনত হায়েষ্ট দিনটো দীঘল হয় গতিকে দিনটো দীঘল কাৰণে আপোনাৰ সিদিনাখন গৰম হয় সিদিনাখনৰ পৰা বৰষুণ আৰম্ভ হয় তো সেইটো কাৰণে এইখিনি সময়ত ৰন্ধা বঢ়া খাব নালাগে ফল মূল খাব লাগে স্পেচিয়েলি এইখিনি সময়ত হাল বোৱা মাটি খন্দা এইবিলাক কাম কৰিব নালাগে যিবিলাক বিধৱা মানুহ তেওঁলোকে হাজবেণ্ডৰ মানে মংগলৰ কাৰণে এইকেইটা দিন ফল মূল খাব লাগে অৰ্থাৎ 22 তাৰিখৰ পৰা 25 তাৰিখলৈকে এই 3দিন ছেকেণ্ড কথা এইখিনি সময়ত মা আপোনাৰ মানে ঋতুময় হয় মাহেকীয়া হয় বুলি কয় এইখিনি সময়ত কামাখ্যাত হায়েষ্ট পজিটিভ এনাৰ্জি ফৰ্ম হয় কালিকা পুৰাণ যোগিনী তন্ত্ৰ মতে কৈছে যে এইখিনি সময়ত যদি এখন ভৰিৰ ওপৰত যদি থিয় দি পেলাই যদি তন্ত্ৰ সাধনা কৰে তে দুৰাৰোগ্য বেমাৰ পৰ্যন্ত ভাল হয় আৰু ঘৰ দীৰ্ঘদিনে আশা পৰ্যন্ত পূৰণ হয় এইখিনি সময়ত দেৱী বহুত আনন্দত থাকে সেইকাৰণে যোনে যিমান তন্ত্ৰ সাধনা হিমালয়তে কৰক বা য'তেই কৰক এইখিনি সময়ত কামাখ্যাত আহি তেওঁৰ ভৰি পৰিবই লাগিব ভৰি পৰিলেহে তেওঁৰ পুণ্য হয় অৰ্থাৎ সিদ্ধি লাভ হয় এইখিনি সময়ত কামাখ্যাৰ এণ্টায়াৰ নীলাচল পাহাৰখন ইমান বেছি পবিত্ৰ হৈ থাকে যে সেইখিনি সময়ত আপোনালোকে যদি কামাখ্যা দৰ্শন হয় তে বহুদিনীয়া মনৰ আশা পূৰণ হয় বুলি প্ৰবাদ আছে আৰু কিবা যদি ডাঙৰ কেঞ্চাৰ চেঞ্চাৰ কিবা বেমাৰ আছে বা দীৰ্ঘদিনীয়া মনৰ আশা আছে গোটেইখিনি সময় মানে তাতে দৰ্শন হ'লে পূৰণ হয় সেইকাৰণে আপোনালোকে মা যদিও ঋতুময় হৈ আছে তথাপিও কামাখ্যা এইকেইটা দিনত দৰ্শন হ'ব লাগে মানে হিন্দু ধৰ্ম মানে হ'ব লাগে বহু দূৰ দূৰৰ পৰা ভক্তবিলাক আহে এইখিনি ইমান পবিত্ৰ সময় আৰু ইমান পজিটিভ এনাৰ্জি ফৰ্ম হয় যে এইখিনি সময়ত কামাখ্যাত যদি ভৰি পৰে তেওঁৰ 50% দৃষ্টি এনেই কাট যায় আৰু যদি মূৰটো যদি তাত লগাই সেৱা কৰে তেতিয়াহ'লে তেওঁৰ পূৰ্ণ দোষ য'ত যি আছে এইবিলাক কাট যায় যোগিনী তন্ত্ৰ আৰু কালিকা পুৰাণ মতে কৈছে যে তন্ত্ৰ সাধনাৰ কাৰণে এটা বালি মাহিটো ইভিন কামাখ্যাৰ এটা যদি সৰু মাটিৰ টুকুৰাটো যদি পূজা কৰে তাৰে পৰাও ফল পাই ইমান বেছি পজিটিভ এনাৰ্জি ফৰ্ম হৈ থাকে তো গতিকে আপোনালোকে 26 তাৰিখৰ পৰা এইকেইটা দিন চোৱা লগা বুলি কয় কোনো মাংগলিক কাম কৰিব নালাগে গছ কটা মাটি খন্দা নখ কটা চুলি কটা আৰু কাটিব নালাগে তাৰমানে ছেকেণ্ড কথা মাক বাপেকৰ শ্ৰাদ্ধ কৰিলেও এইকেইটা দিন শ্ৰাদ্ধ কৰিব নালাগে প্লাছ যিমান পাৰি ডেলিভাৰী চেলিভাৰী এইবিলাক যিমান যি নকৰিলেই ভাল আৰু এই সময়খিনিত আপোনালোকে যিমান পাৰে এইকেইটা দিনত কেঁচা গাখীৰ খাব প্ৰবাদ আছে যে এইখিনি সময়ত কেঁচা গাখীৰ খালে
সাপে খুটিলেও মানে বিষটো নমুৱাব পাৰে। তো গতিকে এই অসমৰ এণ্টাৰ পূৰ্ব মানে উত্তৰ পূৰ্বাঞ্চল আমাৰ মানে আপোনাৰ মানে এই কামাখ্যাৰ কাৰণে বিখ্যাত। আৰু 52খন তীৰ্থ আছে, তীৰ্থ মানে তীৰ্থস্থান, তাৰে ভিতৰত কামাখ্যা 1 নম্বৰত পৰে। তন্ত্ৰবিদ্যাৰ কাৰণে আটাইতকৈ ক্ষমতাসম্পন্ন বস্তু মায়ং, আমাৰ মায়ং আছে আপোনাৰ, এই গোটেইখিনি তন্ত্ৰৰ লগত জড়িত ঠাই। তো গতিকে 52খন পীঠৰ ভিতৰত 1 নম্বৰ পীঠ আছে অসম কামাখ্যা। কামাখ্যা 5টা কুণ্ড আছে কামাখ্যাত শিৱৰ, আৰু আপোনাৰ 52খন পীঠ আছে তাৰে ভিতৰত অসম প্ৰথম। কামাখ্যাত শিৱবাবাৰ 5 পীঠ আছে, সেইটো কাৰণে, আৰু কামাখ্যাত 7টা কুণ্ড আছে। এই গোটেইখিনি মিলি কামাখ্যা ইমান বেছি পাৱাৰফুল আৰু শক্তিশালী আৰু পবিত্ৰ ঠাই হৈছে, যিটোৰ কাৰণে কামাখ্যা হিন্দু মুছলিম বুলি কথা নহয়, যোনে গৈ তাতে মূৰটো মাটিত লগাই সেৱা কৰে তেওঁৰ মনৰ আশা পূৰ্ণ হয়। আৰু এই বস্তুখিনি আপোনালোকে মানক, আৰু 26 তাৰিখৰ পিছত আপোনালোকে কামাখ্যা দৰ্শন হওক, তেতিয়া মনৰ আশা পূৰ্ণ হ'ব। 22 তাৰিখৰ পৰা 25 তাৰিখলৈকে, গতিকে 26 তাৰিখে মন্দিৰ খুলিব। এই 3টা দিন মানে 22, 23, 24, 25 তাৰিখটো পালিব লাগিব, এই 4টা দিন পালিলেই হ'ল। জনাব নালাগে, এইটো চোৱা থকা বুলি কয়। তাৰপিছত 26 তাৰিখে ৰাতিপুৱা কাপোৰ চাপোৰ ধুব লাগে, নালাগে, ঘৰত কাপোৰ চাপোৰ ধুই চাফা হৈ পাবলৈ মন্দিৰ দৰ্শন হ'ব লাগে, ঘৰত চাকি তাকি জ্বলাব, আৰু কামাখ্যা দৰ্শন হ'ব, খুব পবিত্ৰ হৈ থাকে। সেইখিনি সময়ত কামাখ্যা দৰ্শন হ'লে মনৰ মানে আশা পূৰণ হয়। আৰু আটাইতকৈ ডাঙৰ কথা, এই যে ঋতুময় হৈ আছে, দেৱী সেইকাৰণে বৰষুণ দি আছে, যিদিনাখন মানে নিবৃত্তি হ'ব অৰ্থাৎ শেষ হ'ব, সেইদিনাখন বৰষুণ দিবই। আপোনালোকে চাব, যুগ যুগ আগৰ পৰা চলি আহিছে, ভৱিষ্যতেও চাব, যিদিনাখন কামাখ্যাত নিবৃত্তি হয় অৰ্থাৎ দেৱী ঋতুময় হৈ গা ধুৱে, সেই স্নান কৰিলে মানে বৰষুণ দিবই। বৰষুণ এইকাৰণেই দিয়ে, গোটেই পৃথিৱীখনকে এটা পবিত্ৰ কৰাৰ কাৰণে এটা প্ৰচেষ্টা, আৰু এইটো প্ৰাকৃতিকভাৱেই বৰষুণ হয়। আপোনালোকে চাব, এইটো হিন্দু ধৰ্মৰ শ্ৰেষ্ঠ আৱিষ্কাৰ, মানে যে এইটো টাইমত মানে দেৱী নিবৃত্তি হয়, দেৱীয়ে স্নান কৰে, গৈ গোটেই পৃথিৱীখনতে বৰষুণ দিয়ে। আপোনালোকে এইটো খুব ভাল দিন, আৰু এই 3দিন ঋতুময় হৈ থাকিলেও কামাখ্যা দৰ্শন হ'ব, তেতিয়া মনৰ আশা পূৰণ হ'ব, আৰু কাৰোবাৰ বেমাৰ চেমাৰ থাকিলেও মানে পূৰণ হয়। সেইটো মানে সংস্কৃতত কয় সৰ্বপ্ৰাপ্তি, সৰ্বসিদ্ধি, সৰ্ববিঘ্নি বিনাশনম, এইটো অত্যন্ত দেৱতুল্য শুভ সময়। এইখিনি সময়ত মৰি পেলাই হ'লেও দেৱী দৰ্শন হ'ব ট্ৰাই কৰিব আপোনালোকে। এইটো তান্ত্ৰিকবিলাকে কৰে, এখন ভৰিত দি পেলাই কামাখ্যাত কৰিব লাগে। কামাখ্যা একচুৱেলি কামাখ্যা আৰু ভুৱনেশ্বৰী আৰু উমানন্দত এটা ট্ৰেক আছে। এই উমানন্দ আৰু ভুৱনেশ্বৰীৰ মাজত 6টা শক্তিপীঠ আছে তলত, সেইকেইটা মাটিৰ তলত আছে, পানীৰ তলত। সেই পীঠকেইটাৰ লগত এটা লম্বভাৱে এটা, এইটো যোগিনী তন্ত্ৰটো আছে বা যিবিলাকে তন্ত্ৰ সাধনা কৰে তেওঁলোকে জানে, ইয়াত কিছুমান ফৰ্মেট আছে, সেই ফৰ্মেট মতে পূজা কৰিলে, আৰু যিবিলাক ৰিয়েল তান্ত্ৰিক তেওঁলোকে সদায় উমানন্দ হৈ নদীৰ পিছেদিয়ে আহে, তেওঁলোকে পানীৰ তলেদিও আহিব পাৰে, সিমানখিনি তেওঁলোকে যোগ সাধনাৰ দ্বাৰা সমৃদ্ধ কিছুমান সাধক আছে, এই বহুত আছে হিমালয়ত, তেওঁলোকে গোটেই বছৰ তন্ত্ৰ সাধনা কৰিলেও তেওঁলোকে এইখিনি সময়ত দেৱীক দৰ্শন হ'ব আহে। তো গতিকে এইটো এইবিলাক বহুত দীঘলীয়া তন্ত্ৰবিদ্যাৰ বস্তু, এই বস্তুখিনি আপোনালোকৰ 5 মিনিট বা 10 মিনিট ইণ্টাৰভিউত মই ক'ব নোৱাৰোঁ, কাৰণ এইটো লাইনত মই 35 বছৰ নিজেই জড়িত। তো গতিকে মই আপোনালোকক এটাই কথা কৈছোঁ, আপোনালোকে যেনেকৈ হওক এই 3টা দিন 22 তাৰিখৰ পিছত যদি পাৰে এই 3টা দিন বাহিৰৰ পৰা হ'লেও দৰ্শন হওক, আৰু 26 তাৰিখে মন্দিৰ খুলিলে আপোনালোকে যেনে তেনে প্ৰথম 7 দিনত দৰ্শন হ'ব চাব।